এটা ভাল খবরের দিকে আগবাড়িছে চৰাইদেউ মৈদাম ক্ষেত্র। আর মই বর্তমান উপস্থিত আছে চৰাইদেউ মৈদাম ক্ষেত্রের প্রাঙ্গণত। নতুন দিল্লীত আরম্ভ হয়েছে ইউনেস্কোর অধিবেশন, আর সেই অধিবেশনতেই চৰাইদেউ মৈদাম ক্ষেত্রে বিশ্ব ঐতিহ্য ক্ষেত্রের স্থান লাভ করার সম্ভাবনা আছে, আর ইয়ার স্থানীয় লোকসকল এইভাবে উৎফুল্লিত হয়ে আছে। আর আমি তেওঁলোকৰ জানিম দেখিছোঁ, আমি দেখিছোঁ যে চৰাইদেউ মৈদাম ক্ষেত্রে খুব কম দিনের ভিতরতে বিশ্ব ঐতিহ্য ক্ষেত্রের তালিকাত স্থান লাভের সম্ভাবনা আছে। আর এই যে সমগ্র প্রক্রিয়া, যেটো প্রক্রিয়া আসলে কেতিয়া যেতিয়া কেতিয়ার পৰা এটো আরম্ভ হয়েছিল প্রক্রিয়াটো, আর কেনেদরে আসলে এই ক্ষেত্রে আগবাড়ি আসলে আপনার স্থানীয় লোক হিসেবে কি কি হয়? চাওক, আমি জন্মৰ পৰা যিটো দেখি আহিছোঁ আৰু শুনি আহিছোঁ, সেয়া নহৈ যদি আমি যাওঁ যে এই প্ৰক্ৰিয়াটো প্ৰায় 1950-51 চনৰ পৰা আৰম্ভ হৈছিলে। প্ৰথম অৱস্থাত এই অঞ্চলটো মানে এজ এ বাৰিয়েল প্লেচ, গোটেই ঠাইডোখৰ জংঘলে আছিলে। ইয়াত স্থানীয় কেইজনমান ব্যক্তি তৎপৰতাত ইয়াত মানে এই 42 ৰজা আছে বুলি ভাবি তেওঁলোকে 42 ৰজাৰ নামত 42 শৰাই দিয়া দিবৰ কাৰণে 1951 চনৰ পৰা তেওঁলোকে এটা প্ৰচেষ্টা অব্যাহত ৰাখিছিলে। আৰু সেই অনুসৰি মৈদামবিলাক অলপ চাফা কৰিছিলে, ৰাস্তা পদূলিবিলাক অলপ উলিয়াইছিলে। তাৰ পাছৰ পৰ্যায়ত 85 চনত যেতিয়া অসম গণ পৰিষদ চৰকাৰৰ দিনত প্ৰথমবাৰৰ কাৰণে আমাৰ কালচাৰেল এফেয়াৰ্ছৰ আৰ্কিঅলজি ডিপাৰ্টমেণ্টে আহি ইয়াত প্ৰথম খুটি পুতিছিলেহি, আৰু তেওঁলোকে এটা মৈদাম খান্দি মানুহে বৰ্তমান চাব পৰাকৈ যিটো উলিয়াই থৈ আছে চৰাইদেউ মৈদাম বুলি ক'লে যিটো ফটো পাওঁ, সেই মৈদামটো তেওঁলোকে সংৰক্ষণৰ ব্যৱস্থা কৰিছিলে আৰু যাতে পৰ্যটকে চাব পাৰে আচলতে বস্তুটো কি, এই বস্তুটো তেওঁলোকে আৰম্ভ কৰিছিলে। আৰু পৰৱৰ্তী পৰ্যায়ত ইয়ালৈ যথেষ্টখিনি পৰ্যটক আহিছিলে। তাৰপিছতে আমাৰ যি কীৰ্তিচিহ্ন সংৰক্ষণ সমিতি বুলি এখন আছিলে, সেই সংৰক্ষণ সমিতিও এই অঞ্চলটোৰ সংৰক্ষণৰ কাৰণে যথেষ্টখিনি কাম তৎপৰতাৰে আগভাগ লৈছিলে। তাৰপিছতে আহি এই পাছৰ পৰ্যায়ত যে চৰাইদেউ মহোৎসৱ হ'ল, চুকাফা দিৱস, তাৰপিছতে আহিলে মেডাম মেফি ইত্যাদি অনুষ্ঠানবিলাকে ইয়াত যথেষ্টখিনি অৰিহণা যোগাই আহিছে। যি কি নহওক, 2014 চনত আমাৰ অবিভক্ত শিৱসাগৰ জিলাৰ উপায়ুক্ত আছিলে মীনাক্ষী সুন্দৰম ডাঙৰীয়া, তেওঁ যথেষ্টখিনি ইয়াত কাম আগভাগ লৈছিলেহি। তেওঁ আহি ইয়াত দুখনমান ইয়াত কৰ্মশালাও পাতিছিলে, নিজে থাকি কিছুমান তথ্য সংগ্ৰহ কৰিছিলে। এই তথ্য সংগ্ৰহ কৰি তেওঁ এই তথ্যৰ সৈতে তেওঁ ইউনেস্কোৰ কাৰণে এখন মানে প্ৰপ'জেল পঠিয়াইছিলে, আৰু সেই প্ৰপ'জেলৰ ভিত্তিত 2014 চনত চৰাইদেউ নামটো ইউনেস্কোৰ টেণ্টেটিভ লিষ্টত অন্তৰ্ভুক্ত হৈছিলে। পাছৰ পৰ্যায়ত 19 নৱেম্বৰ তাৰিখত ইয়াৰ ওপৰত মানে কাৰ্যকৰী ব্যৱস্থা ল'ব লাগে বুলি সেই সময়ৰ সাংস্কৃতিক পৰিক্ৰমাৰ মন্ত্ৰী আছিলে আমাৰ কেশৱ মহন্ত ডাঙৰীয়া, তেওঁ তত্বাৱধানত ইয়াত এখন মিটিং হৈছিলে। মিটিংখনতে তেওঁ এই কামখিনি কৰিবৰ কাৰণে সকলোকে প্ৰেৰণা যোগাইছিলে, তেওঁ লগত আছোঁ বুলি তেওঁলোকে সহযোগ আগবঢ়াইছিলে। আৰু সেই অনুসৰি সেই সময়ৰ আমাৰ বিত্ত মন্ত্ৰী, বৰ্তমানৰ মাননীয় মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াও এটা পুঁজি আবণ্টন দিছিলে, আৰু সেই পুঁজিয়ে পাছৰ পৰ্যায়ত আমাৰ এই আন্তঃগাঁথনি উন্নয়নৰ কামখিনি হয়, যিধৰণে কৰিলে ৱৰ্ল্ড হেৰিটেজ হ'ব পাৰে এই সম্পূৰ্ণ ক্ৰাইটেৰিয়া ফ'ল' কৰি, আৰু সেই অনুসৰি এই কামখিনি আগবঢ়াই নিয়া হৈছিল। ইয়াৰ ক্ষেত্ৰত আমাৰ এজন এক্সপাৰ্ট, কালচাৰেল এক্সপাৰ্ট কেচি নৰিয়াল ডাঙৰীয়াক মানে ইয়াত এপইণ্ট কৰা হৈছিলে, তেওঁ ইয়াত নিজেই থাকি লৈছিলে। তেওঁই নহয়, আমাৰ দুটা ডিপাৰ্টমেণ্ট আছে, কেন্দ্ৰীয় পুৰাতত্ত্ব জৰীপ বিভাগ আৰু ৰাজ্যিক প্ৰত্নতত্ত্ব বিভাগ, দুয়োটা বিভাগৰ কৰ্মীসকলে ইয়াত থাকি লৈ মানে 3-4 বছৰ থাকি লৈ তেওঁলোকে ইয়াত কামবিলাক চাইছিলে, আৰু কি ধৰণে ইয়াক উলিয়াই নিব পাৰি এই কথাটো তেওঁলোকে জোৰ দিছিলে। সেই অনুসৰি আমাৰ ইউনেস্কোৰ প্ৰতিনিধি দল যোৱা 23 অক্টোবৰ 8 তাৰিখে আহিছিলে, এজনীয়া প্ৰতিনিধি আছিলে, আৰু তেওঁ আহি গোটেই তথ্যখিনি সংগ্ৰহ কৰিছিলে। ভিজিট কৰি তেওঁ গোটেই তথ্যখিনি প্ৰক্ৰিয়াৰ্থত হয়নে নহয় গোটেই কথাখিনি চালে, চাই লৈ তেওঁ তথ্যখিনি ইয়াৰ পৰা লৈ গৈছে। লৈ গৈ তেওঁলোকৰ এছেছমেণ্ট আছে, আজি যোৱা 21 তাৰিখৰ পৰা এতিয়া আমাৰ যিখন নিৰ্বাচনী কমিটিৰ সভা ইতিমধ্যে দিল্লীত হৈ আছে জানিব পাৰিছোঁ, আৰু আশা ৰাখিছোঁ, বিশ্বাসো ৰাখিছোঁ যাতে আমাৰ এই চৰাইদেউৱে ৱৰ্ল্ড হেৰিটেজৰ টেণ্টেটিভ লিষ্টৰ পৰা আমাৰ চূড়ান্ত তালিকালৈ যাতে নাম সন্নিৱিষ্ট হয়। আৰু এই ক্ষেত্ৰত আমি কেন্দ্ৰীয় চৰকাৰৰ মাননীয় প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়া, লগতে অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া, আৰু ইয়াত জড়িত হৈ থকা বিভিন্ন মন্ত্ৰী, যোগেন মোহন ডাঙৰীয়া, তপন গগৈ ডাঙৰীয়া, বৰ্তমান বাৰু তেওঁ মন্ত্ৰী বা বিধায়ক MP নহয়, তথাপিতো তেওঁলোকৰ সহযোগ আছে, ওচৰৰ স্থানীয় বিধায়ক আছে ধৰ্মেশ্বৰ কোঁৱৰ ডাঙৰীয়া, লগতে আৰু অন্যান্য যিসকল ব্যক্তি আছে, স্থানীয় ব্যক্তি, দল, আমাৰ বিশেষকৈ তপন
সমিতি বিষয়ববীয়াসকল, কৃষি সংৰক্ষণ সমিতিৰ বিষয়ববীয়াসকল, অন্যান্য যিসকল আছে আমাৰ মিডিয়াসকলেও ইয়াত কম থকা নাই, প্ৰায় প্ৰত্যেকটো মুহূৰ্তত তেওঁলোক ইয়াত উপস্থিত থাকেহি। গতিকে এইসকলৰ লগতে যিসকল স্থানীয় ব্যক্তি ইয়াত ওতঃপ্ৰোতভাৱে জড়িত হৈ আছে সকলোকে মই এয়া পাহতে আন্তৰিক ধন্যবাদ জ্ঞাপন কৰিছোঁ আৰু আশা ৰাখিছোঁ আমাৰ চৰাইদেউৱে আমি মনে ভবা দৰে ৱৰ্ল্ড হেৰিটেজৰ স্থান লাভ কৰে। ধন্যবাদ।